ছাত্ৰ-ছাত্ৰীসকল তোমালোক আটাইকে ইংলিছ জ্ঞান একাডেমি চেনেললৈ আদৰণি জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছো। আজি আমি আলোচনা কৰিব বিচাৰিছো আন্ডাৰ আৰু বিলো এই দুটা প্ৰিপজিশনৰ ব্যৱহাৰ। অৰ্থাৎ আমি কেনেকুৱা কন্ডিশনত আন্ডাৰ ব্যৱহাৰ কৰিম আৰু ক'ত বিলো ব্যৱহাৰ কৰিম দুইটাই তলত বুজায়। গতিকে আমি এই বাক্যকিটালে লক্ষ্য কৰো। প্ৰথমটো আছে the ship is sailing dash the bridge. Next, I found the watch dash the table. And third, the ball rolled dash the bed. এই তিনিটাক আমি লক্ষ্য কৰিব লাগিব। মিনিংটো পঢ়িলে সবে বুজি পাবা। গতিকে ইয়াত কোনটো প্ৰিপজিশন আহিব আন্ডাৰ আৰু বিলোৰ ভিতৰত সেইখিনি তোমালোকে ভিডিঅ'টো পজ কৰি চাই লোৱা। আৰু তিনিটা সেন্টেন্স দিছো। The thief dug a hole dash the wall. My mouth is dash my eyes. আৰু 6 নম্বৰ বাক্যটো হল he has a cut mark dash his knee. ইয়াত কোনটো প্ৰিপজিশন আহিব সেইটো তোমালোকে লক্ষ্য কৰা। এতিয়া আমি ইয়াৰ পৰা যদি আমি ভালকে চাও তেতিয়াহলে ফাৰ্স্ট সেন্টেন্সত দলঙৰ তলত জাহাজ শিপ গৈ থকা মানে বুজাইছে, তলত বুজাইছে। আৰু নেক্সটত আছে টেবুলৰ তলত ঘড়ী বিচাৰি পোৱা কথা কৈছে। আকৌ বিছনাৰ তলত বাগৰি বলটো গল বুলি ইয়াত কোৱা আছে। তেনেকৈ ইয়াৰ পিছৰ বাক্য বিলাকত আছিলে সুৰে ওয়াল বা বেৰৰ তলত গাত কৰি খুমোৱা কথা কৈছে বা গাত কৰিছিল। ডিগৰ সেকেন্ড আৰু থাৰ্ড ফৰ্ম ডাগ কৰিছিল বুলি ইয়াত কোৱা হৈছে। তেনেকৈ 5 নম্বৰ বাক্যটোত মোৰ মুখ কিহত আছে মোৰ চকুৰ তলত থকা কথা কোৱা হৈছে। আৰু হি হ্যাজ এ কাট মাৰ্ক কটা চিনটো আছে, কটা দাগ এটা আছে তেওঁৰ আঁঠুৰ তলত বুলি ইয়াত বুজাব লাগে। আলটিমেটলি আমি তলত বুজোৱা আন্ডাৰ আৰু বিলোক আলোচনা কৰি আছো। গতিকে তলত বুলি কৈ দিছো। এতিয়া কথা হল আমি এই দুইটা প্ৰথম তিনিটা আৰু শেষৰ তিনিটা সেন্টেন্সৰ মাজত পাৰ্থক্যটো হল দলঙৰ তলত আছে এটো পাৰ হৈ থকা বুজাইছে জাহাজখন। তেনেকে টেবুলৰ তলত বিচাৰি পাইছে ঘড়ী আৰু তেনেকে বিছনাৰ তলত বাগৰি গৈছিলে বল। অৰ্থাৎ আমি ইয়াৰ পৰা বুজি পাইছো যে এই তিনটা খালি ঠাইত আন্ডাৰ বহিব আৰু আন্ডাৰবোৰ সদায় কোনোবা এটা বস্তুক স্পৰ্শ কৰিবও পাৰে বা তাক ঢাকি থব পাৰে। ঢাকি থোৱা মানে একেবাৰে আমাৰ কিবা পাত্ৰ এটা ধৰা টিফিনত আমি তাৰ ঢাকনিৰে ঢাকি দিয়া বা বটলটোক ঢাকনিৰে ঢাকি দিয়া নিচিনা কথা নাই কোৱা। ঢাকিব পৰাকে কভাৰ কৰিব পৰাকে থকা বস্তুৰ ক্ষেত্ৰত আমি তলৰটো যদি বুজাও তেতিয়াহলে আন্ডাৰ আমি ব্যৱহাৰ কৰো। যেনেকে দলঙৰ তলত দলংটোৱে ইয়াক আসলতে ওপৰত আছে ঢকা নাই, কিন্তু দলঙৰ যিটো সীমা পৰিসীমা সেইটোৰ তলত আছে বুলি ইয়াত বুজোৱা হৈছে শিপখন। তেনেকৈ টেবুলৰ তলত ওয়াচ বিচাৰি পাইছে। গতিকে টেবুলৰ তলত ওয়াচ আছে, ওয়াচটো সৰু বস্তু ওপৰত টেবুল আছে সম্পূৰ্ণকেটো ঢকা নাই কিন্তু তাৰ তলত আছে। এনেকে গেপ থাকক, খালি জায়গা থাকক বা টাচ কৰি থাকক তেনেকুৱাখিনিক বুজাবৰ কাৰণে আমি আন্ডাৰ ব্যৱহাৰ কৰো। গতিকে সেকেন্ড সেন্টেন্সতো আন্ডাৰ বহিব আৰু থাৰ্ড সেন্টেন্সতো ইয়াত কি বুলি কৈছে বিছনাৰ তলত বলটো বাগৰি যোৱা কথা কৈছে। অৰ্থাৎ বিছনাৰ তলত সৰু বল এটা বাগৰি গলে তাতো স্পৰ্শ কৰা নাথাকে, হলে কেনেকে বাগৰি যায় বা বল কেনেকে থাকে হেতু বুলি আছে। গতিকে এনেকৈ কিবা এটা বস্তুৰ তলত বুজাবৰ কাৰণে এইখিনি ধাৰণা আমি বুজিব লাগিব। আৰু অলপ মই পিছত ডেসক্ৰাইব কৰি আছো। তাৰ পিছৰ তিনিটা যি সেন্টেন্স আছিলে তাকো তলতে বুজাই আছে। পাছৰ তিনিটাত কি বহিব 4, 5 আৰু 6 নম্বৰ সেন্টেন্সত বিলো বহিব। হলে যেনেকৈ ধৰা মাউথ তো ক'ত আছে বুলি কৈছে চকুৰ তলত, কিন্তু পুনে তলত নাই। হলে পুনে তলত নাই কিন্তু লেভেল ইয়াত কোৱা হৈছে। গতিকে হাইট উচ্চতাক লৈ কোৱা হৈছে যে ওপৰত তলত বুজোৱা হৈছে। ইয়াত যেহেতু আমি তলত বুজোৱা আছে গতিকে এনেকুৱাৰ ক্ষেত্ৰত বিলো বহিব। আৰু আঁঠুৰ
তলত কটা দাগ আছে গতিকে সেইটো আঁঠুৰ লেভেলতকৈ তলত আছে বুজাইছে হাইটৰ লেভেলতকৈ তলত আছে বুলি বুজাইছে গতিকে তেনেকুৱা ক্ষেত্ৰত কি হ'ব তেনেকুৱা ক্ষেত্ৰত বিলো বহিব অৰ্থাৎ আমি এইখিনি কথা এটা ছবিৰে প্ৰথমে বুজি লওঁ তাৰ পিছত মই বাকি কেইটামান কন্ডিশন কোন কোন কন্ডিশনত আন্ডাৰ আৰু বিলো বহিব সেইখিনি মই কৈ আছো আমি বাওঁফালৰ ছবিখনলৈ যদি লক্ষ্য কৰো এ আৰু বি দুটা ছবি ইয়াত দিয়া আছে সি বুলিও দিয়া আছে এ টু আয়ত ক্ষেত্ৰৰ নিচিনা যেটো বক্স আৰু বি হৈছে তলৰ 0 বা O আৰু C2 হৈছে বক্সৰ লগত লাগি থকাকে আছে গতিকে দুইটাই 0 জি দুইটা আছে B আৰু C হে এ বক্সৰ B2 তলত যথেষ্টখিনি ভালেখিনি তলত আছে কিন্তু এই যেটো বক্সৰ সাইজ তাতকে সৰু আছে সেইকাৰণে ইয়াক ঢাকি থকা কোৱা হৈছে আসলতে একেবাৰে ঢাকা মানে দেখি নোপোৱাকে ঢাকি থোৱা কথা নাই কোৱা তাৰ তলত এই খুমাই আছে আৰু সি ছবিখন কিন্তু টাচ হৈ আছে ইয়াৰ লগত গতিকে এনেকৈ টাচ হওক বা টাচ নহওক যদি আমি এটা বস্তুৰ তলত আন এটা বস্তুটো থাকি যায় পুনে পুনে তলত থাকে বা ভিতৰত থকা নিচিনাকে যদি থাকি যায় যেনেকে টেবুলৰ তলত মানে তেনেকুৱাবোৰ বুজাবৰ কাৰণে আমি আন্ডাৰ ব্যৱহাৰ কৰো আৰু খোঁফালৰ ছবিখনত যেটো বক্স নিচিনা বা আয়ত ক্ষেত্ৰৰ নিচিনা এ বুলি দিয়া আছে আৰু তাৰ তলত বি এটা ছবি দিয়া আছে সেই বি টু এৰ তলত আছে কিন্তু পুনে পুনে ঢাক খোৱাকে তলত নাই গতিকে এনেকুৱা ক্ষেত্ৰত আমি বিলো ব্যৱহাৰ কৰো তো বাওঁফালৰ ছবিখনত আমি ক'ব পাৰো B or C is below is under A হ'ব আৰু খোঁফালৰ ছবিটোত কি হ'ব B is below A হ'ব এনেকুৱা আন্ডাৰটো কেনেকে বুজায় আৰু বিলোটো কোনটোক বুজায় এটো ছবিটোৰ পৰা অকনমান ধাৰণা কৰিব পাৰি আৰু মই কেইটামান বাক্য দিম যাতে আমি পাৰ্থক্যও ধৰিব পাৰো আৰু কেলে কি কন্ডিশনত হ'ব সেইখিনি আমি লক্ষ্য কৰো আন্ডাৰ আমি কেনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ কৰো প্ৰথম কথাটো হৈছে যদি ত্ৰিমাত্ৰিক ছবি বা বস্তু বা 3 dimensional thing বস্তু এটা যদি তাত থাকে তাৰ তলত থকা বস্তুটোক বুজাবৰ কাৰণে আমি কি কৰো আন্ডাৰ ব্যৱহাৰ কৰো এক্সাম্পল হিচাপে আমি দুটা বাক্য লৈছো they are sitting under a tree to গছজোপা হৈছে এটা 3 dimensional ত্ৰিমাত্ৰিক বস্তু এটা তেওঁলোক বা কোনোবা মানুহে সেই গছজোপাৰ তলত অৰ্থাৎ গছজোপাৰ ডাল বিলাকে যিমানখিনি অঞ্চল হি কভাৰ কৰি আছে সেই অঞ্চলৰ যদি সেই এৰিয়াটোৰ তলত যদি আমি আছো তেতিয়াহলে আমি কম যে সিটিং আন্ডাৰ আ ট্ৰি একেবাৰে গছজোপাত লাগি থকাকে নবহিলেও হল অৰ্থাৎ ডালৰ ছাঁ পৰি থকা অঞ্চল বুলিও আমি ক'ব পাৰো বা ডাল পাত বিলাক যিমান দূৰলৈকে বিয়পি আছে ঠিক তাৰ তলৰ এৰিয়াটোত যদি আমি বহি আছো তেতিয়া সিটিং আন্ডাৰ এ ট্ৰি হ'ব তেনেকে পুট ইয়োৰ শুজ আন্ডাৰ দ্য বেড হলে জোতাবোৰ বিছনাৰ তলত থোৱা কথা কৈছে গতিকে এনেকুৱাখিনি বুজাবৰ কাৰণে এতিয়া আমি ছবিটো কল্পনা কৰিব পাৰো বিছনাৰ তলত আমি জোতা স্যান্ডেল থৈ দিও কেতিয়াবা হলে গতিকে হেনেকে যদি থোৱা হয় তেতিয়াহলে আন্ডাৰ হ'ব এটো হল প্ৰথম পইণ্ট সেকেন্ড পইণ্টটো হৈছে যে এটা স্তৰ বা তৰপৰ ভিতৰত আন এটা তৰপ যদি থাকে ভিতৰৰটোক বুজাবলৈ আমি আন্ডাৰ ব্যৱহাৰ কৰো ফৰ এক্সাম্পল হৈছে I always wear a vest under my shirt মই সদায় শাৰ্টৰ তলত গেঞ্জি পিন্ধো ভেষ্ট পিন্ধো গতিকে এটো I always wear a vest under my shirt হল তাত এতিয়া তৃতীয় পইণ্টটো হৈছে এটা নিৰ্দিষ্ট সংখ্যা তাৰ তলত যদি আমি বুজাব লগিয়া হয় তেতিয়াও আমি আন্ডাৰ ব্যৱহাৰ কৰো এক্সাম্পল দিছো he is selected for under 18 team তেনেকে আৰু এটা কৈছো she earns under 300 rupees each day তাই প্ৰত্যেক দিনাই 300 কৈ কম টকা 300 টকাৰ তলত উপাৰ্জন কৰে আৰু আমি আন্ডাৰ এনেকুৱা ক্ষেত্ৰতো ব্যৱহাৰ কৰো কি কৰিবলৈ মানুহৰ মেন্টেল ষ্টেট মানসিক অৱস্থা বৰ্ণনা কৰিবৰ কাৰণেও আমি আন্ডাৰ ব্যৱহাৰ কৰো এক্সাম্পল দিছো I am under a lot of mental pressure বা she passed her college life
under a lot of stress এনেকে আমি কিবা মানসিক অৱস্থাৰ কথা বুজাবৰ কাৰণেও আমি under ব্যৱহাৰ কৰো এতিয়া আহো আমি below কোড ব্যৱহাৰ কৰো below আমি ব্যৱহাৰ কৰো এটা level of height উচ্চতাৰ হয়না height মানে উচ্চতাৰ লেভেলটোক আমি বুজাবৰ কাৰণে হলে যেনেকৈ অথনি দিয়া সেন্টেন্স below থকা সেন্টেন্সও হেনেকে level of height দিয়া আছিল আৰু কেইটামান দিছো মই এক্সাম্পল এটা দিছো he hung the calendar below the photo এতিয়া ফটো ধৰা সৰু সাইজৰো থাকিব পাৰে তো ফটোতকে তলত কৈছে কিন্তু পুনে তলত নহয় ফটোটো যেটো লেভেলত ওলমাই দিয়া হৈছিল হে একেটা ওয়ালত সাইডত কৰবাত কিন্তু ফটোতকে অকনমান তলৰ লেভেলত ওলমাই দিয়া কথা কৈছে গতিকে he hung the calendar below the photo তেনেকৈ অকল level to height or নহবও পাৰে কেতিয়াবা level to temperature or হ'ব পাৰে for example the temperature has gone below the previous record হলে আগৰ ৰেকৰ্ডতকৈ আমাৰ উষ্ণতাটো বা টেম্পাৰেচাৰটো তললৈ গল এনেকুৱা ক্ষেত্ৰতো হয় আৰু এটা বিলো আমি কি কৰো ইমাজিনাৰী লাইন অর ইমাজিনাৰী লেভেল আমি যদি কাল্পনিক কিবা এটা আমি যদি লেভেল এটা স্তৰ আমি কল্পনা কৰি থৈছো তাৰ তলত বুজাবলৈও আমি বিলো ব্যৱহাৰ কৰো এক্সাম্পল হৈছে the families lived below poverty line হলে এই পৰিয়াল বিলাকে কিহত আছে দৰিদ্ৰ সীমাৰেখাৰ তলত আছে হেতু বুজাবৰ কাৰণে আমি বিলো ব্যৱহাৰ কৰিছো আৰু আশা কৰিছো এইখিনি এক্সাম্পল আৰু যিখিনি কন্ডিশন দিয়া আছে পইণ্ট বোৰ দিছো মই চাৰিটা আন্ডাৰ বৰ্ণনা কৰিবৰ কাৰণে আৰু মই তিনিটা দিছো বিলোৰ কাৰণে এই কিটাই তোমালোকক বিলো আৰু আন্ডাৰৰ মাজৰ পাৰ্থক্য বুজাত আৰু কোড ব্যৱহাৰ কৰিম হলে সেইখিনি ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত বা বুজি পোৱাৰ ক্ষেত্ৰত সহায় হৈছে বুলি মই ভাবি আশা কৰি মই ভিডিওটো সামৰিছো থ্যাংক ইউ